Hello everyone, Bhalne Hokolure, Indian Polity in Assamese, A series tour lecture number 43 Apunalukok, Swagotam Zonasu. So Apunalika Zihetu Zane, Zami Indian Polity in Assamese, Laxmikanth Kitapnor, Ami fundamental duties discuss Koreasu, Aziyar, Ami part 2 discuss Korean. So Etakotamo Kobobisar actually Yar Agorzi to Amar part as letter fundamental duties, E Hobdotor bodily, Bulotamo actually fundamental right liquid, fundamental right mo Yar Agorzi to chapter number 7 on discuss Kora Hoyuse, so hate was to Hudhorelobo. Zimanbur video Italakemo Yar discuss Koyu, Gutabu playlist Bonema description or Didisho, Abnaka please Tapra, follow Koribo, Bohut conception Abnakor clear with the Aru. Video to swear agar please channel to subscribe koi dibo jate apunalgor enoka dhoron important video notification pai thake aru jiman pare video to please share koribo. So aji a to partot ami criticism and significance of fundamental duties yar logote Verma committee observations khinu discuss korim. So ahoksun aji part 2 start koru. So criticism of fundamental duties yat kotha tu kobole jodi jao প্রথম ক্রিটিসিজম ইয়াত কৰা হৈছে যে ফান্ডামেন্টাল ডিউটিজ খিনি এক্সহস্টিভ নহয় বহুত ধৰণৰ ইয়াত ইম্পৰটেন্ট ডিউটিজৰ কথা কোৱা হৈছে যেনেকে কাস্টিং ভোট কিমান এটা ইম্পৰটেন্ট এটা ইনগ্ৰিডিয়েন্ট হয় আমাৰ ডেমোক্ৰেসিৰ কাৰণে পেইং ট্যাক্সেস এই ট্যাক্সেস বিলাকৰ কাৰণে কিমান ইম্পৰটেন্ট হয় ফেমিলি প্ল্যানিং সো জিটো সময়ত একচুৱালি কৰা হৈছিল 1976ত আমি অলৰেডি ডিসকাস কৰিছো যে 42nd এমেন্ডমেন্ট এক্ট হিচাপত ফান্ডামেন্টাল ডিউটি জিটো 4 পার্ট 4A অফ দা কনস্টিটিউশন আর্টিকল 51A ইনক্লুড কৰা হৈছিল প্ৰথমে এটো 10টা ফান্ডামেন্টাল ডিউটিজ আছিল আৰু 2002 ত আৰু এটা এড কৰা হয় তো টোটেল ফান্ডামেন্টাল ডিউটিজ এতিয়া 11টা আছে সো বহুত ধৰণৰ এনেকুৱা ইম্পৰটেন্ট ডিউটিজ জিটো একচুৱালি মৰেল অবলিগেশন প্ৰটেকজন সিটিজেনৰ থাকিব লাগে সেই বস্তুটো কিন্তু ফান্ডামেন্টাল ডিউটিজত মেনশন কৰা হোৱা নাই কিন্তু যদি আপোনালোকে আগৰ পার্টটো পঢ়িছে বা যদি ফলো কৰিছে আপোনালোকে গম পাব যে সরণ সিং কমিটি একচুৱালি যেটো ট্যাক্স পেইংৰ কথাটো কিন্তু ফান্ডামেন্টাল ডিউটিজত মেনশন কৰি দিছিল কিন্তু হেতু অতৰা পেলোৱা হ'ল সেকেন্ড পইণ্ট ইয়াত যেটো কৈছে বহুত ধৰণৰ ডিউটি ভগ হয় এম্বিশিয়াস হয় আৰু বুজিবলৈ অসুবিধা হয় এজন কমন মেনৰ কাৰণে তো ইয়াত এক্সাম্পল দিয়া হৈছে যে আমি অলৰেডি পাই আহিছো 11টা জি ফান্ডামেন্টাল ডিউটিজ আমি ডিসকাছ কৰিলো ইয়াত অলৰেডি পাই আহিছো যে যিখিনি নবল আইডিয়ালস আছে নবল আইডিয়ালস মানে কথাটো যদি আমি কবলৈ যাও আমাৰ ভাৰতৰ ইনডিপেন্ডেন্সৰ যিখিনি যদি আপোনালোকে ফ্ৰীডম মুভমেন্টটো পঢ়িবলৈ যায় বেলেগ বেলেগ ব্যক্তিসকলে ইয়াত বেলেগ বেলেগ ধৰণে কৰিবলৈ গৈছিলে এতিয়া মহাত্মা গান্ধীজীয়ে যদি কবলৈ যায় তেওঁ যিটো নন ভায়লেন্স যিটো ফিলোসফি তেওঁলোকে হেতু এডপ্ট কৰিছিলে হেতু হিচাপতে হেতু আৰহিতে তেওঁলোকে যিটো ফ্ৰীডম ষ্ট্ৰাগলটো কণ্ডাক্ট কৰিছিলে কিন্তু এতিয়া হিন্দুস্তান ৰিপাব্লিকান ছচাইটি যদি চাবলৈ যায় ভগত সিং এওঁলোকৰ আইডিঅলজিবোৰ বেলেগ আছিলে চ' প্ৰত্যেকজন মানুহৰ নবুল আইডিয়ালছবোৰ বেলেগ বেলেগ হয় কিন্তু সেই নবুল আইডিয়ালছবিলাকক একচুৱেলি সন্মান কৰিব লাগে কিন্তু এই কথাটো বুজাত বেলেগ বেলেগ ধৰণৰ মানুহে বেলেগ বেলেগ ধৰণে বুজিব পাৰে সেইটো এটা প্ৰব্লেম হয় দেন নেক্সট পইণ্ট যিটো কৈছে ইয়াত যে কম্প'জিট কালচাৰ আমাৰ দেশৰ যিটো ডাইভাৰ্চিটি সকলো ধৰণৰ কালচাৰ ইয়াত ভাঙুৰি লোৱা হৈছে সেই কথাটো হয়তো বুজোতে মিনিংটো বেলেগ হ'ব পাৰে চাইণ্টিফিক টেম্পাৰ এটা কথা কৈছে চাইণ্টিফিক টেম্পাৰ মানে যিকোনো এটা কাম কৰিবলৈ যোৱাৰ আগতে তাৰ পিছৰ যিটো ছায়েন্স সেইটো বুজিব লাগে সেই কথাটো মেনশ্যন কৰা হৈছে কিন্তু এইটো কথা কনষ্টিটিউশ্যন কিন্তু লিখি দিয়া হোৱা নাই বুজাই দিয়া হোৱা নাই চ' সেইটো ক্ৰিটিচাইজ কৰা হৈছে ইয়াত থাৰ্ড পইণ্ট যিটো কৈছে ক্ৰিটিকসকলে যে নন জাষ্টিচেবল কেৰেক্টাৰ আমি অলৰেডি জানো যে ফাণ্ডামেণ্টেল ৰাইট যিটো হয় সেইটো জাষ্টিচেবল নেচাৰ ডি পি এছ পি আৰু ফাণ্ডামেণ্টেল ডিউটিজ যিখিনি হয় এই দুইটা নন জাষ্টিচেবল হয় মানে এই কোনোবা এটা এজন ব্যক্তিৰ লগত যদি ডি পি এছ পি বা ফাণ্ডামেণ্টেল ডিউটিজ যদি ভায়োলেট হৈছে সেইটো কাৰণে তেওঁ আইনৰ সহায় ল'ব নোৱাৰে কিন্তু ইয়াৰ কিছুমান লিগেল ইমপ্লিকেশ্যনছ আছে সেইটো কথা মেনশ্যন কৰি দিছে কিন্তু এইখিনিতে যদি আমি চাওঁ সরণ সিং কমিটিয়ে কিন্তু এটা কথা কৈ দিছিলে যে এজন ব্যক্তিয়ে যদি তেওঁৰ ফাণ্ডামেণ্টেল ডিউটিজখিনি ফ'ল' নকৰে তেতিয়াহ'লে পাৰ্লিয়ামেণ্টৰ ওচৰত সেইটো পাৱাৰ থাকিব লাগে যে সেই নন কমপ্লায়েঞ্চেছ বা তেওঁ যে সেইখিনি পালন কৰা নাই তাৰ কাৰণে পাৰ্লিয়ামেণ্টে পানিছমেণ্ট বা পেনাল্টি লগাব পাৰে এইটো কথা কিন্তু সরণ সিং কমিটিয়ে কৈ গৈছিলে কিন্তু সেইটো মানা নহ'ল
fourth point jitu koise je inclusion jitu fundamental duties hetu superfluous mane bhul asile eta dangor bhul oitihakik bhul boli koa hoise je constitutionat koa hoise je fundamental duties actually jikhini mention kori dia hoise bahut dhoronor enoka point jibla bostu actually mention kori dia hua nai kintu manuhe hebilak normally kori ase normally manuhe kas bhot tu di ase kisumane tax die kisumane tax tu lukuai ba kisumane di tu ase Family planning or kotha bahut bostu etia ami jodi sabol jao etu kotha mention kora hua nai but etu kotha ami jodi sam amar government e bahut kam korise so actually fundamental duties or mention hua nai jitu khomoy fundamental duties actually impose kora hoisile he khomoy amar democracy to jitu level of maturity asile aru 50 bosor pisor hoitu level of maturity to beleg hobo he khomoy beleg beleg chinta hobo aji jodi ami sabol jao ekhon developed society developed country America kok, apuni Germany kok, England kok, that actually fundamental duties of kotha constitution of mention kora hua nai. Because hei jaga bilakor, ji bilak citizen ase, temloke nijei buje ki koribo lage, ki koribo nalage. Gotike temlokok belakke bujabole because their democracy is mature than us. Kintu amar kothakini kua hoise je amar democracy to jehetu heitu level of mature nohoy, heitu kane include kora hoise, kintu belak belak critics etu bhul buliu koise. Past number point to jitu koise fundamental duties actually part 4 part 4 e ki koy dpsp dpsp r pisot jeta include kora hol hei tu hisabot part 4 a hisabo include kora hol etia kotha tu hol ei kon ei jitu pattern e je dpsp r pisot fundamental duties include kora hol ei tu koribo na lagisile koise je part 3 of the constitution ki hoy fundamental right hoy fundamental right or pisot jodi fundamental duty tu jodi 3a hisabe add kori dile heten tetia hole hetur value tu bahi gol heten aru hei jitu significance to fundamental duties or beshi hol heten rather than hetu part 4 episode include kora hoise value tu near significance to komi jabo ei kotha khini mention kora hoise ami bhal koi discuss korilu because year internal bostu khini ani janibo lage aru ei bilakor upor conceptual prashno prelims ba mains directly khudhar chance ase Next, I discuss the significance of fundamental duties. So, this is how we have fundamental rights. So, fundamental duties as a reminder kam kore je ami amar fundamental rights bilak enjoy korar logote amar etu responsibility jetia amar dehok amar society. Provision hoy ami hetut participate koribo lage ki ki dhorone participate koribo lage bahut dhorona kotha koise amar ikon rashtriya potoka hok ba sangbidhan hok ba rashtriya sangit samman janabo lage dehor provisiono khetrot jodi ami jenoga activities jodi ami participate koribo pari ami participate koribo lage jibilak manuhor eta moral responsibility hekini kotha kuorai die second point jitu significance kotha koa hoise je As a warning to the anti-national or anti-social activities. Bohut dhoronor khetrot ami dekhibole paon je amar jatiyo potoka jatiyo sangit pa enokar opoman kora hoy. Ei bilak jodi kora hoy tar effect to society khub beake pore. So he bilakor karone as a warning je ei bilakor karone belak belak law ase aru tenoka dhoronor jodi kam bilak kora jay he law against teo punish face koribo lagibo. So as a warning u dia hoise je kono dhoronor national flag যিকোনো পাবলিক প্ৰপাৰ্টি হওক পাবলিক প্ৰপাৰ্টিত বহুত কথা আহি পৰে ইয়াত ধৰি লওক পাবলিক হস্পিটেল হৈ গ'ল পাবলিক ইয়াত এটা ট্ৰেইন ষ্টেচন ইয়াৰ পুলিচ ষ্টেচন হওক যিকোনো বস্তু বা যিকোনো পাবলিক ধৰণৰ বস্তু গভৰ্ণমেণ্টে যিবোৰ ক্ৰিয়েট কৰিছে জনসাধাৰণৰ কাৰণে সেইবোৰ নষ্ট কৰিব নোৱাৰে আৰু তাৰ কাৰণেও নিয়ম বনাই থোৱা হৈছে থাৰ্ড পইণ্ট যিটো কৈছে যে Fundamental duties are as on citizen of inspire kore, teo sense of discipline and commitment to karne. Apunaloke praye dekhibole paise NCRT bohut kitabot naiba ami horute jibu kitab porhi aisu tar prathom jitu cover page or back side hodai fundamental duties ba amar preamble kotha likha thake ei bila bostu mane ki hoy eta horu lora chole horu khikue jete horure pra hebu dekhi ahi thake কিতাপখনৰ কথাবিলাক পঢ়ে তেওঁ ইমানটা মন নকৰে কিন্তু দেখুতে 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 হৰু হৰু বস্তুবোৰ তেওঁ মনলে হুমাই যায় এইবিলাক বস্তু আৰু তেওঁৰ হেতু হিচাপত ৰেসপন্সিবল হয় আমাৰ দেশখনৰ প্ৰতি যে কেনেকে ডিসিপ্লিন হ'ব লাগে আমাৰ সেন্স অফ ডিসিপ্লিন কেনেকে প্ৰমোট কৰিব লাগে আমাৰ সিটিজেনজনৰ কি কি ইনস্পিৰেচন পাব লাগে কৰ পৰা পাব তেওঁলোকে আৰু এইখিনি বহুত ইম্পৰটেন্ট হয় আজি যদি এখন দেশ ডেভেলপ হৈছে কিয় ডেভেলপ হৈছে হৰু হৰু যিবোৰ এথিক্স আছে তেওঁলোকে পালন কৰে
আপোনালোকে যদি দেখিবলৈ পায় আমেরিকাৰ যদি আপোনালোকে এই ভিডিঅ'বোৰ দেখাবলৈ পাইছে ৰাস্তা ঘাটবোৰ কিমান চাফা বিকজ তাত কোনো এজন ব্যক্তিয়ে কিবা এটা বস্তু খাই পেলাই ৰাস্তাতে কেতিয়াও পেলাই নিদিয়ে যিটো আমাৰ দেশত এটা কমন বস্তু এই বস্তুৰ কাৰণে গভৰ্ণমেণ্টে ঠিক আছে বহুত পলিচিজ বাৰু ইমপ্লিমেণ্ট কৰিছে কিন্তু ৰেছপনচিবিলিটিখিনি আমাৰো আছে সেইখিনি লেভেল আমাৰ এতিয়ালৈকে ঠিক হোৱা নাই চ' আমি ডাইৰেক্টলি আমিতো ক'ব নোৱাৰোঁ যে আমেৰিকাৰ তুলনাত আমি বহুত পিছ পৰি আছোঁ বিকজ তেওঁলোকে নিজৰ এথিক্স নিখিনি নিজৰ ডিউটিজ নিজৰ ৰেছপনচিবিলিটিজ খুব ভালকৈ বুজে চ' আমাৰ দেশখন যদি আগুৱাই যাব লাগে যিবিলাক নেশ্যনেল গ'লছ আছে প্ৰত্যেকজন মানুহ কনচিয়াছ হ'ব লাগিব যিটো ফাণ্ডামেণ্টেল ডিউটিজে আমাক প্ৰম'ট কৰে নেক্সট ইয়াত এটা কথা কোৱা হৈছে যে ফাণ্ডামেণ্টেল ডিউটিজে এক্সামিন কৰে আৰু ডিটাৰমাইন কৰে কনষ্টিটিউশ্যনেল ভেলিডিটি অফ ল তো এই ক্ষেত্ৰত এটা বস্তু চাব লাগিব যে সুপ্রিম কোর্টে ইয়াত এটা কোৱা হৈছে যে কনষ্টিটিউশ্যনেল ভ্যালিডিটি কনষ্টিটিউশ্যনেল ভ্যালিডিটি মানে ফাণ্ডামেণ্টেল ডিউটিজৰ এটা বস্তু আমি যিহেতু জানো যে নন জাস্টিসিয়েবল হয় তাৰমানে এজন ব্যক্তিয়ে সাপোজ ফাণ্ডামেণ্টেল ডিউটিজৰ কিবা এটা বস্তু পালন কৰা নাই অন দেট বেচিছ তেওঁ কোর্টলৈ টানিব নোৱাৰি কিন্তু এতিয়া এটা ইয়াতে কথা আহে যে অন ল প্ৰত্যেকটো ফাণ্ডামেণ্টেল ডিউটিজৰ কাৰণে ইয়াত আমি যদি চাবলৈ যাওঁ মেক্সিমাম ডিউটিজৰ কাৰণে ল বনাই থোৱা আছে এতিয়া সেই লটো যদি তেওঁ পালন কৰা নাই অন ডেট বেচিছ তেওঁক পানিছ কৰিব পাৰে কোৰ্টে ফৰ এক্সাম্পল আমি যদি ইয়াত চাবলৈ যাওঁ যিটো প্ৰিভেনশ্যন অফ ইনচাল্টছ টু নেশ্যনেল অনাৰ এক্ট এইটো কোৱা হৈছে যে আমাৰ যিখন ৰাষ্ট্ৰীয় পতাকা আমাৰ সংবিধান জাতীয় সংগীত এইবোৰ অপমান কৰিব নোৱাৰে কিন্তু এই বস্তুটো কৈ দিলে নহ'ব তাৰ কাৰণে ল বনাব লাগিব সেই লৰ হিচাপতহে সেই ব্যক্তিজনক শাস্তি দিব পাৰি তেওঁৰ কনষ্টিটিউশ্যনেল ভেলিডিটি অন দ্য বেচিছ অফ লহে ডিটাৰমাইন কৰিব পাৰি ইয়াত সুপ্ৰিম কোৰ্টে আৰু এটা খুব ইণ্টাৰেষ্টিং পইণ্ট কৈছে যিটো একচুৱেলি আমি ডি পি এছ পিত বহুত বাৰ ডিছকাছ কৰিছোঁ আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'বোৰ প্লিজ চাব কনচেপশ্যন আপোনালোকৰ ক্লিয়াৰ হ'ব লাগে তো কোৱা হৈছে যে এনেকুৱা ধৰণৰ কিবা এটা ফাণ্ডামেণ্টেল ডিউটি যিটো আমাৰ সমাজৰ কাৰণে ইম্পৰ্টেণ্ট হয় আমাৰ সমাজৰ কাৰণে প্ৰয়োজন হয় সেইটো ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে যদি আৰ্টিকল 14 আৰু আৰ্টিকল 19ও যদি ভায়োলেট কৰিবলগীয়া হয় আৰ্টিকল 14ে কি কয় ইকুৱেলিটি বিফৰ দ্য ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল আৰ্টিকল 19ে কি কয় যিটো 6 ফ্ৰীডমৰ প্ৰটেকশ্যনৰ কথা কোৱা হয় এই দুটা আৰ্টিকলো যদি আমি ইগনোৰ কৰিবলগীয়া হয় ফৰ দ্য ইমপ্লিমেণ্টেশ্যন অফ ফাণ্ডামেণ্টেল ডিউটিজ ফৰ দ্য চেক অফ ডেভেলপমেণ্ট অফ দ্য ছচাইটি তেনেকুৱা ক্ষেত্ৰত এই প্ৰচেছটো কিন্তু আনকনষ্টিটিউশ্যনেল বুলি মানি লোৱা নহ'ব নেক্সট পইণ্ট যিটো কৈছে ইয়াত যিটো আমি ফিফথ পইণ্ট সেইটো কৈছে যে ফাণ্ডামেণ্টেল ডিউটিজখিনি এনফৰ্চিয়েবল বাই ল এনফৰ্চিয়েবল বাই ল মানে কি কৈছে যে পাৰ্লিয়ামেণ্টে এনেকুৱা ধৰণৰ কিছুমান নিয়ম বনাব পাৰে যিটো নিয়মৰ হিচাপত এজন মানুহে যদি ফাণ্ডামেণ্টেল ডিউটিজখিনি পালন কৰা নাই তেওঁৰ ওপৰত কিন্তু একশ্যন ল'ব কিন্তু ফাণ্ডামেণ্টেল ডিউটিজৰ বেচিছত নহয় সেই এক্ট বা লৰ হিচাপত এতিয়া যদি আপুনি টেক্স পে' কৰা নাই টেক্স পে' নকৰা কথাটো বাৰু ফাণ্ডামেণ্টেল ডিউটিজত মেনশ্যন নাই কিন্তু তাৰ কাৰণে ল বনাই থোৱা আছে সেই ল হিচাপত কিন্তু আপুনি যদি টেক্স পে' কৰা নাই আপোনাৰ যদি ধৰা পৰিছে পানিছমেণ্ট পাবলগীয়া হ'ব পাৰে কি কি ধৰণৰ এনেকুৱা ল আছে আমি জাষ্টিছ বাৰ্মাৰ অবজাৰ্ভেশ্যনত ভালকৈ পঢ়িম চ' এইটো কথা মনত ৰাখিব ফাণ্ডামেণ্টেল ডিউটিজখিনি পাৰ্লিয়ামেণ্টে এনফৰ্চ কৰিব পাৰে বাই এপ্লাইং এ ল নেক্সট আমি ইয়াত এটা কনচেপ্ট বুজিব লাগিব ডিউৰিং নেশ্যনেল ইমাৰ্জেঞ্চি বিকজ অলৰেডি আমি পঢ়ি আহিছোঁ যে ফাণ্ডামেণ্টেল ডিউটিজ এইটো কেতিয়া কৰা হৈছিলে 1976ত যিটো 42nd এমেণ্ডমেণ্ট এক্টৰ থ্ৰুদি সেইখিনি সময়ত নেশ্যনেল ইমাৰ্জেঞ্চি একচুৱেলি লাগু হৈ গৈছিলে ডিউৰিং দ্য মান্থ অফ জুন 1975 এতিয়া যদি আমি চাবলৈ যাওঁ 1975ত সেই সময়ৰ ভাৰতৰ যিজন ল মিনিষ্টাৰ আছিলে এইচ আৰ গোখলে তো এইচ আৰ গোখলে এটা কথা কৈছিলে যে ইয়াৰ পিছতে যিটো জাষ্টিছ বাৰ্মা কমিটি এপইণ্ট কৰা হৈছিলে যে কনষ্টিটিউশ্যনখন গৃহীত হৈছিলে 1950ত আৰু এপইণ্ট কৰা হৈছিলে জাষ্টিছ বাৰ্মা কমিটি 1976ৰ আৰু এই হিচাপতে ফাণ্ডামেণ্টেল ডিউটিজটোৱে আমাৰ কনষ্টিটিউশ্যনত এণ্ট্ৰি মাৰে চ' ইয়াৰ কিছুমান কাৰণ কোৱা হৈছে যে ইমাৰ্জেঞ্চি একচুৱেলি যেতিয়া ইম্প'জ কৰা হৈছিলে আমাৰ দেশত এনেকুৱা বহুত ধৰণৰ সংগঠন আৰম্ভ হৈ গৈছিলে যিবিলাকে একচুৱেলি এইবিলাক ক্ৰিটিচাইজ কৰিছিলে আৰু এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ ডাঙৰ ডাঙৰ নেতা পিছলৈ যিসকল ওলাই আহিছিলে যেনেকৈ আমি যদি ক'বলৈ যাওঁ আদৱানী চাহাব অটল বিহাৰী বাজপেয়ীজী এওঁলোকক সেইখিনি সময়ত এৰেষ্ট কৰা হৈছিলে বহুত ধৰণৰ এনেকুৱা কথা হৈছিলে চ' এইটো সময়ত যেতিয়া মানুহে সেই নিয়মবোৰ পালন নকৰিব মানুহৰ ৰেছপনচিবিলিটিখিনি কেনেকৈ দেখাব ৰেছপনচিবিলিটিখিনি দেখাব লাগিব তেতিয়া সেই বস্তুটোৰ কাৰণে একচুৱেলি নেশ্যনেল ইমাৰ্জেঞ্চি যেতিয়া ইম্প'জ কৰোঁতে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মিছেছ ইন্দিৰা গান্ধীয়ে কৈছিলে যে ফাণ্ডামেণ্টেল ডিউটিজৰ ইম্পৰ্টেঞ্চ কি
তেতিয়া তেখেতে কৈছিলে যে ন্যাশনাল ইমার্জেন্সি বিকজ অফ ইন্টারনেল ডিস্টারবেন্স মনত রাখিব ইন্টারনেল ডিস্টারবেন্স এইবিলাক বস্তু আমি ইনেও পিছলে ভালকৈ ডিসকাস করিম এইটোৰ কাৰণে যেতিয়া ইম্পোজ কৰা হৈছিলে কৈছিলে যে কমপ্লিটলি কনষ্টিটিউচনেল হয় কনষ্টিটিউচনেল প্ৰভিজন মতে কৰা হৈছিলে পিছত বাৰু কিছুমান এমেণ্ডমেণ্ট কৰা হয় চেঞ্জেছ কৰা হয় বাট কনষ্টিটিউচনেল প্ৰভিজন মতে কৰা হৈছে গতিকে সেই বস্তুটো আমাৰ যিটো ডেমক্ৰেচিক শক্তিশালীহে কৰিব এই কথাটো কোৱা হৈছিলে ইয়াৰ পিছতে কি হয় নেশ্যনেল ইমাৰ্জেঞ্চি যেতিয়া গুচি যায় কংগ্ৰেছৰ যিখন গভৰ্ণমেণ্ট ইমান বছৰ ধৰি চলি আছিলে আফটাৰ ইণ্ডিপেণ্ডেঞ্চৰ পিছৰ যিটো লোকসভা ইলেকশ্যনৰ পিছত সেইটো সময়ত কংগ্ৰেছৰ গভৰ্ণমেণ্টখন বাগৰি পৰে যিখন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আৰু জনতা পাৰ্টি আহে চ' জনতা পাৰ্টি একচুৱেলি যেতিয়া আহে তেতিয়া সেইখিনি সময়ত মোৰাৰজী দেশাই প্ৰাইম মিনিষ্টাৰ হৈছিলে চ' এইটো এটা অনুমান কৰা হৈছিলে যে যিবিলাক একচুৱেলি ইম্প'জ কৰা হৈছিলে 42nd এমেণ্ডমেণ্ট অফ 1976 যাক মিনি কনষ্টিটিউচন বুলিও কোৱা হয় এই মিনি কনষ্টিটিউচনত ইম্প'জ কৰা বহুত ধৰণৰ বস্তু আঁতৰাই দিয়া হ'ব কিন্তু সেইটো নহয় ইয়াতেই বুজিব পাৰি যে ফাণ্ডামেণ্টেল ডিউটিজৰ ইম্পৰ্টেঞ্চ কিমান আছিলে কোনো ধৰণৰ বস্তু ৰিগাৰ্ডিং ফাণ্ডামেণ্টেল ডিউটি সেইখিনি সময়ত স্পৰ্শ কৰা হোৱা নাছিলে ইম্পৰ্টেঞ্চটোৰ কাৰণে যে সেইখিনি ইম্পৰ্টেঞ্চ এখন বেলেগ চৰকাৰেও বুজি পাইছিলে ইনফেক্ট আমি যদি চাবলৈ যাওঁ 2002 যেতিয়া আকৌ এটা নতুন ফাণ্ডামেণ্টেল ডিউটি ইম্প'জ কৰা হৈছিলে সেইখিনি সময়তো আপুনি যদি মনত আছে বিজেপি গভৰ্ণমেণ্টে আছিলে কিন্তু সেইখিনি সময়ত চ' ইয়াৰ অৰ্থটো এইটো যে ফাণ্ডামেণ্টেল ডিউটিজৰ ইম্পৰ্টেঞ্চটো কিমান হয় চ' এইটোৰ পৰা আপোনালোকে বুজিব পাৰে নেক্সট আমি ডিছকাছ কৰিম যিটো ভাৰ্মা কমিটি অবজাৰ্ভেশ্যন এজন জাষ্টিছ আছিলে জাষ্টিছ ভাৰ্মা কমিটি বুলি ক'ব পাৰি চ' 1999 এওঁ কি কৰিছিলে ফাণ্ডামেণ্টেল ডিউটিজবিলাক যিবোৰ ইম্প'জ কৰে আৰু সেই ইম্প'জ কৰোঁতে যিবিলাক লিগেল ইমপ্লিমেণ্টেশ্যনৰ থ্ৰুৱেদি ইম্প'জ কৰিব পাৰি তাৰ বিষয়ে আমি আলোচনা কৰিম জাষ্টিছ ভাৰ্মা কমিটিৰ অবজাৰ্ভেশ্যন মতে চ' প্ৰথম বস্তুটো কোৱা হৈছে অলৰেডি যিখিনি আমি ডিছকাছ কৰিছোঁ যে ফাণ্ডামেণ্টেল ডিউটিজ এই কনচেপ্টটো একচুৱেলি কি হয় এইটো এটা নন জাষ্টিচিয়েবল কিন্তু পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ডিউটিজটো কেনেকৈ এনফৰ্চ কৰিব পাৰে ল বা এক্ট বনায় এতিয়া যদি এই ল বা এক্টটো যদি ভায়োলেট কৰে তেওঁ সেইটো হিচাপত শাস্তিৰ যোগ্য হ'ব বাট ফাণ্ডামেণ্টেল ডিউটিজৰ হিচাপত নহয় আৰু কোৰ্টে সেইটো কনষ্টিটিউচনেল ভেলিডিটিটো কি হিচাপত চাব থ্ৰু দেট ল অ'কে চ' প্ৰথম যিটো আমি অলৰেডি ডিছকাছ কৰিছোঁ যে প্ৰিভেনশ্যন অফ ইনচাল্টছ টু নেশ্যনেল অনাৰ এক্ট আমাৰ ভাৰতীয় জাতীয় পতাকাখন হওক সংবিধান হওক জাতীয় সংগীত হওক ইয়াৰ যদি কোনোবাই অপমান কৰে তেওঁ সেইটো হিচাপত শাস্তি ভুগিব লাগিব ভেৰিয়াছ ক্ৰিমিনেল লজ যদি ক্ৰিমিনেল লজ যিবিলাক আছে সেইবিলাক আমাৰ যিসকলে ল পঢ়িছে তেওঁলোকে ভালকৈ জানিব এইবিলাক বস্তু যে কিছুমান চেকশ্যনছ অফ দ্য ছ'চাইটি আছে আমি প্ৰায়ে দেখিবলৈ পাই থাকোঁ নিউজতো শুনিবলৈ পাই থাকোঁ তেওঁলোকে কি কৰে অন দ্য গ্ৰাউণ্ড অফ লেংগুৱেজ ৰেচ প্লেচ অফ বাৰ্থ ৰিলিজন এইবিলাকৰ হিচাপত দুটা চেকশ্যনছক সদায় যুঁজাই থাকে এনেকুৱা ধৰণৰ যদি ক্ৰাইমবিলাক প্ৰমাণ হৈ যায় সেই বেচিছত কিন্তু কি হ'ব তেওঁৰ ওপৰত পানিছমেণ্ট লোৱা হ'ব আৰু যেতিয়া আমি এইটো কোৱা হয় যে কম্প'জিট কালচাৰক ৰেচপেক্ট দিব লাগে সকলো ধৰণৰ মানুহক ৰেচপেক্ট দিব লাগে ফাণ্ডামেণ্টেল ডিউটিজ এতিয়া এই ফাণ্ডামেণ্টেল ডিউটিটো কেনেকৈ ইম্প'জ কৰা হৈছে থ্ৰু দেট ল সেই ল হিচাপত যদি মানা নহয় সেইটো কিন্তু শাস্তিৰ ভুগিব লাগিব থাৰ্ড পইণ্ট যিটো কৈছে দ্য প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট অফ 1955 এইটো বিষয়ে অলৰেডি আমি ডিছকাছ কৰি আহিছিলোঁ আৰ্টিকল 17 প্ৰহিবিশ্যন অফ আনটাচেবিলিটি আমি ভালকৈ ডিছকাছ কৰি আহিছিলোঁ আপোনালোকে যদি ফাণ্ডামেণ্টেল ৰাইটছৰ এই কনচেপ্টটো যদি শিকা নাই প্লিজ এইটো পঢ়ি ল'ব ভালকৈ বুজি পাব চ' এইটো কথা কোৱা হৈছে যে অন দ্য বেচিছ অফ ৰিলিজন হওক কাষ্ট হওক বা যিকোনো ধৰণে যদি এজন ব্যক্তিক যদি আনটাচেবিলিটি হিচাপত যদি তেওঁৰ প্ৰেক্টিচ কৰা হয় তাৰ কাৰণে পানিছমেণ্ট পোৱা হ'ব কি কি পানিছমেণ্ট সেইটো মেনশ্যন কৰা হৈছে বাট 1956 ইয়াৰ নামাকৰণ চেঞ্জ কৰা হয় এইটো কি হয় প্ৰহিবিশ্যন অফ আনটাচেবিলিটি প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট নেক্সট আমি যদি যাওঁ ইণ্ডিয়ান পিনেল কোড ইণ্ডিয়ান পেনেল কোড যেতিয়া আমি লৰ হিচাপতো আমি যদি চাবলৈ যাওঁ ইয়াক যিখিনি ডিক্লেয়াৰ কৰিছে যে যিবিলাক এনেকুৱা কাম যিবিলাক একচুৱেলি আইনৰ চকুত এটা ইল্লিগেল আইন হ'ব আমাৰ নেশ্যনেল ইণ্টিগ্ৰেশ্যন বা এনেকুৱা ধৰণৰ কাম য'ত দেশৰ কাৰণে ক্ষতিদায়ক হয় এনেকুৱা ধৰণৰ কামবোৰ কৰিলে থ্ৰু ইণ্ডিয়ান পেনেল কোড সেই বস্তুটো শাস্তি দিব পৰা যাব চ' আমাৰ দেশৰ যেতিয়া সাৰ্বভৌমত্ব ইণ্টিগ্ৰেটি ব্ৰাদাৰহুড এইখিনি ইমপ্লিমেণ্ট কৰিব লাগে এইখিনি আগবঢ়াই নিব লাগে এই বস্তুটো কেনেকৈ ইম্প'জ কৰাব পাৰি এই বস্তুটো যদি কোনোবাই নকৰে ইয়াৰ উল্টা কাম কৰিবলৈ হয় তেওঁ সেইটো হিচাপত শাস্তি ভুগিব লাগিব চ' দেখিবলৈ পাই আছে যিমানবোৰ এতিয়ালৈকে আমি ডিছকাছ কৰিলোঁ সেইবোৰ ইমপ্লিমেণ্ট কৰাৰো এটা ৱে আছে যিটো আমাৰ দেশৰ কাৰণে খুবেই প্ৰয়োজন হয় আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট অফ 1967 এতিয়া এইবিলাক যদি আমি চাবলৈ যাওঁ নামৰ পৰাই যে বহুত ধৰণৰ আনলফুল এক্টিভিটিজ এইবিলাক
ক্রিমিনেল হয়ে গেল, ড্রাগসৰ প্রবলেম হয়ে গেল, এবডাকশন হয়ে গেল, কিডনাপিং হয়ে গেল, এনেকুৱা ধরনের যেটা কামবিলা করা হব যে আনলফুল একটিভিটিজ হয় সেইবিলাকৰ হিসাবত এজন মানুষে যদি করবলে যায় তেওঁ যদি দোষী সাব্যস্ত হয় তেওঁক কিন্তু সেই ক্ষেত্রত শাস্তি ভুগিবলগীয়া হব পাৰে। দ্য রিপ্রেজেন্টেশন অফ পিপল এক্ট 1951 এই ক্ষেত্রে অলরেডি মই ফান্ডামেন্টাল রাইটস ডিসকাশ করেছো। এই ক্ষেত্রত কি এজন মানুষ যদি পার্লিয়ামেন্টর মানুষ বা স্টেট লেজিসলেচার তেওঁ ইলেকশনের ক্যাম্পেইনিংৰ সময় এনেকুৱা ধৰণৰ কোনো কথা ক'ব নোৱাৰে যে অন দ্য বেচিছ অফ ৰিলিজন হওক, ৰেচ হওক, কাষ্ট হওক, লেংগুৱেজ হওক, সেইবিলাকৰ হৈ পেলাই যে সেইবিলাকৰ ফেভাৰত আমি কাম কৰিম, এনেকুৱা ধৰণৰ কোনো ষ্টেটমেণ্ট দিব নোৱাৰে। বিকজ এজন ব্যক্তি তেওঁ এম পি হওক বা এম এল এ হওক, তেওঁ গোটেই কনষ্টিটুৱেঞ্চিৰ গোটেই দায়িত্বখিনি তেওঁৰ ওচৰত আছে। তেওঁ এটা পাৰ্টিকুলাৰ ছেকশ্যন অফ ছ'চাইটি কৰিলে নহ'ব, কিন্তু সকলোৰ কাৰণে কৰিব লাগিব। চ' এনেকুৱা ধৰণৰ যদি প্ৰেক্টিচ কৰিবলৈ যায় ডেফিনেটলি তেওঁ কমিউনেল হাৰ্মনিটো ক্ৰিয়েট কৰিবলৈ বাধা সৃষ্টি কৰিছে। তেওঁ বেলেগ বেলেগ ছ'চাইটিৰ কাৰণে, বেলেগ বেলেগ কমিউনিটিৰ কাৰণে ইলিগেল কাম কৰিছে, এইটো কাম কৰিব নোৱাৰে। কিন্তু অলৰেডি ফাণ্ডামেণ্টেল ৰাইটছত আমি ডিছকাছ কৰি আহিছোঁ যে বেছড অন আৰ্টিকল 26-27 এই ক্ষেত্ৰত যে এজন ব্যক্তিয়ে সাপোজ এটা লিংগুইষ্টিক মাইনরিটি গ্রুপ আছে আর তেওঁ যদি কয় যে আমি শাসনলে আহিলে এই পার্টিকুলার রিলিজিয়াস সরি লিংগুইষ্টিক মাইনরিটি গ্রুপটোর কারণে আমি কাম করিম, সেইটো এটা পজিটিভ স্টেটমেন্ট হয় আর সেইটো কিন্তু বেসড অন রিপ্রেজেন্টেশন অফ পিপল অ্যাক্টর হিসাবত কিন্তু এইটো ক্রাইম ধরা হব। সাপোজ ফর এক্সাম্পল এটা এরিয়া আছে, সাপোজ বোলে আমি ধরে লোক তামিলনাডু, তামিলনাডু সেই এরিয়াটো ধরে লোক বোলে একটা বেঙ্গলি কমিউনিটি আছে, বহুত মানুষ আছে কিন্তু মাইনরিটি হয়। এজন এম পি বা এম এল এ যদি কয় আমি এইখিনিত আমি বেঙ্গলী স্কুল খুলিম বা হেৰি খুলিম, বাট বহুত হিউজ মানুহ আছে, এইটো কিন্তু যদি তেওঁ কয় মাইনৰিটিসকলৰ কাৰণে প্ৰমোশ্যনৰ কাৰণে সেইটো কিন্তু ক্ৰাইম বুলি ধৰা নহ'ব। ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ বিষয়ে ডেফিনেটলি আপোনালোকে পেপাৰত পাই আছে, এনভাইৰনমেণ্টেল ছায়েন্স যদি প্ৰিপেৰেশ্যন কৰিছে কিমান ধৰণৰ এক্ট, এনেকুৱা ধৰণৰ কোনো ইলিগেল স্মাগলিং হওক, যিবিলাক আমাৰ তস্কৰী হওক, এইবিলাক যিবিলাক হৈ থাকে এইবিলাকৰ কাৰণে যদি কৰা হয়, আমাৰ অলৰেডি ফাণ্ডামেণ্টেল ডিউটিজত মেনশ্যন কৰা হৈছে যে আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট প্ৰমোট কৰিব লাগে, ৱাইল্ড লাইফৰ কনজাৰ্ভেশ্যন কৰিব লাগে, ইয়াৰ ইলিগেল কামবোৰ যদি কৰিবলৈ যায় অবভিয়াছলি সেইখন আমাৰ সমাজৰ কাৰণে অপকাৰ হ'ব, বায়'ডাইভাৰ্চিটিৰ প্ৰব্লেম হ'ব। চ' এইবিলাকৰ কাৰণে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট অফ 1972 এইটো ইম্প'জ কৰা হৈছিলে। ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট অফ 1980 এইটো ক্ষেত্ৰত আমি যদি চাব যাওঁ, ফৰেষ্টৰ লেণ্ড বা এনেকুৱা বহু ধৰণৰ ইলিগেল মাইনিং হওক বা বহুত ধৰণৰ প্ৰব্লেম ইয়াত হৈ থাকে যিবোৰ আমি পাই থাকোঁ, এতিয়া সেইবিলাকক যিবিলাক তাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ ক্ৰাইটেৰিয়া পানিছমেণ্ট এভৰিথিং সেইবিলাক বস্তু এটা এক্ট, এটা নিয়ম থাকিব লাগিব। এইবিলাক বস্তু কিহৰ থ্ৰুৱেদি কৰিব পাৰি, থ্ৰু এক্ট অফ ফৰেষ্ট এক্ট অফ 1980। চ' এই আধাৰত যদি এজন ব্যক্তি বা এটা কমিউনিটি বা এটা গ্ৰুপ যদি দোষী সাব্যস্ত হয় তেওঁক সেই শাস্তি দিব লাগিব। চ' অলৰেডি দেখিছে যিকেইটা বেছিক আমি পইণ্ট ডিছকাছ কৰিছোঁ সেইবিলাকৰ ফাণ্ডামেণ্টেল ডিউটিছখিনিকে ইম্প'জ কৰি আছে এইটো থ্ৰু এনফৰ্চেবল বাই এ ল। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট ইয়াত আমি ডিছকাছ কৰিছোঁ। চ' ইয়াৰ লগতে আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ এই চেপ্টাৰটো শেষ হয়। নেক্সট আমি এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যনটো ডিছকাছ কৰিম। চ' আশা কৰিছোঁ আপোনালোকৰ ইয়াত যথেষ্টখিনি শিকিব পাৰিছে, মই খুটি নাতি মাৰি এনেকুৱা একো পইণ্ট এৰা নাই লক্ষ্মীকান্তৰ কিতাপৰ মোৰ সাধ্য অনুসৰি যিটো ইম্পৰ্টেণ্ট হয় আৰু মই সেইটো ডিছকাছ কৰা নাই। চ' আশা কৰিছোঁ বুজিবলৈ আপোনালোকৰ সুবিধা হৈছে, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আপোনালোকৰ মৰম আশীৰ্বাদ পালে আমাৰো ভাল লাগে। যিকোনো ধৰণৰ আপোনালোকৰ ডাউট কুৱেশ্যন থাকে, ৰেকমেণ্ডেশ্যন থাকে, আমাৰ কমেণ্ট বক্সত লিখিব পাৰে, আমি সেইটোৰ ওপৰত সাধ্য অনুসৰি কাম কৰিবলৈ চেষ্টা কৰিম। তো নেক্সট পার্টত আমি এমেন্ডমেন্ট অফ দ্য কনস্টিটিউশন ভালকৈ ডিসকাস করি। সো আজির ভাবে ইমানে, ভিডিওটো প্লিজ লাইক করব, সাবস্ক্রাইব করব আর শেয়ার করব। টেক কেয়ার, থ্যাংক ইউ এন্ড জয় হিন্দ।